নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আহকচোন, আজি আপোনালোকক এঠাইলৈকে লৈ যাওঁ। কিবা এটা অনুমান কৰিব পাৰিছে চাগৈ। আজি হ'ল মঙলবাৰ। মঙলবাৰ মানে লকডাউনত বজাৰ, আৰু লকডাউনত এখন বজাৰ নতুনকৈ হৈছে। যিবিলাকে খেতিত থাকে সেইসকলে জানেই, খেতি টেহেৰিয়ালৈকে সোমাই যোৱা সেইখিনি জেগাখিনি কলাশিল বুলি কয়। হাইৱে'ৰ লগতে সেই কলাশিলতে ৰাতিপুৱা খুব ৰাতিপুৱাতে 4টা বজাৰ পৰা বজাৰ হয়। আগতে হয়নে নহয় নাজানো, কিন্তু এই লকডাউনৰ পিছৰ পৰা এনেকুৱাকৈ বজাৰ হোৱা হৈছে। আৰু আমি গৈছোঁ 5:30 বজাতে, ইমান মানুহ, 3টামান বজাৰ পৰাই মানুহ হয় চাগে নিশ্চয়। আমি যোৱালৈকে আধা আধি মানুহ গ'লেগৈ, আমাৰ উঠা অকণ দেৰি হ'ল যে। ভাল লাগে ইয়াৰ বজাৰবিলাক, কিবা এটা এনেকুৱা কিবা কিছুমান ঘৰুৱা বস্তু দেখিবলৈ পাওঁ যে বাহিৰা বেপাৰী ইমান নহয়, এই ঘৰুৱা বস্তু কিনা বেপাৰীবিলাকহে বেছি হয়। এইবিলাক বস্তুকে নি গুৱাহাটীলৈকে বিক্ৰী কৰে। বজাৰবিলাকত এটা বস্তু বহুত ভাল লাগে, বিশেষকৈ কল। আপোনালোকে দেখিব, ৰ'বচোন, ইমান যে কল, এইখিনি কি দেখিব আপোনালোকে, ইয়াতকৈ দুগুণ বেছি কল ওলায়। বহুত কল ওলায়, পকাও ওলায়, কেঁচাও ওলায়, পাণ তামোল কল ঝাৰু, বিশেষকৈ ঘৰুৱা বস্তুবিলাক, এনেকুৱা পাহাৰীয়া বস্তুবিলাক দেখিয়ে ভাল লাগে। কচু চচু যিমান যি চব দেখিয়ে ভাল লাগে। চাওকচোন আপোনালোকেও বজাৰখন আমাৰ লগতে। আৰু নাই আৰু নেকি, বজাৰৰ পৰা আহিলোঁ। আহি পেলাই এয়া ৰন্ধা বঢ়াত লাগিব ওলাইছোঁ। কচু কাটিছিলোঁ, কচু খাম বুলি পেলাই কচু কাটিছিলোঁ। ভাবিলোঁ কিয়নো আপোনালোকলৈ ৰেচিপি এটা আগবঢ়াওঁ, সেইকাৰণে ভিডিঅ'টো কৰিলোঁ। কচুৰ মিঠা ৰেচিপি এটা বনাম। এই বাৰিষা দিনৰ কচু যে, সেইকাৰণে ভালদৰে কাটি লৈছোঁ, মাজৰ অংশখিনিও কাটি লৈছোঁ। বাকলি চাকলি এৰুৱাই পেলাই মাজৰ অংশখিনিও এনেকৈ কাটি লৈছোঁ। আপোনালোকলৈ ৰেচিপিটো আগবঢ়াম বুলি ভিডিঅ'টো কৰিলোঁ। চাওকচোন, কচুখিনি ভালদৰে ধুই লৈ কেৰাহী পাতি দিলোঁ। কেৰাহী পাতি দিলোঁ মানে মাছ ফ্ৰাই কৰা আছিলে, তাতে পাঁচফোৰণ দিলোঁ। দি পেলাই নহৰুকেইটা কাটি দিলোঁ, নহৰু মই গোটাই গোটাই দিছোঁ।
এটা বেলেগ এটা খোৱা লাগে, ভাল লাগে। গোটা নহ'লে কম চলে। তাতে তেলতে মই হালধি নিদিওঁ দেই, হালধি শাকত নিদিওঁ মই, যেতিয়া ফুৰণ দিওঁ তেতিয়া দি দিওঁ। কিছুমানে কচুখিনি দিলোঁ, কচু দি অকণমান লৰাই থাকিবলৈ ঢাকোন মাৰি দিম। ইয়াৰে চিক্ৰেট এটা আছে দেই, আপোনালোকক ক'ম, কিয় নকজে আৰু মিঠা কিয় লাগে, মিঠা লাগে কিন্তু খাবলৈ মিঠা মিঠা লাগে, বহুত ধুনীয়া লাগে। আজি মই মাছ চাছ নিদিওঁ একো, কচু মাংস মাংসৰ লগতো খাব পাৰি, মুৰ্গী মাংস মাছ চবৰ লগতে খাব পাৰি, ভাল লাগে, মিঠা লাগে খাই। আমাৰ এনেও নাখায় আগতে, এতিয়া মই এনেকৈ বনাই দিওঁ যে ভাল লাগে, মিঠা লাগে খাই। কচু আমাৰ দেহৰ কাৰণে বহুত উপকাৰী, খাবচোন এনেদৰে বনাই। এটা চিক্ৰেট আছে কিন্তু দেই, আপোনালোকক ক'ম, এয়া অকণ সময়ৰ পিছত ঢাকোন উদঙাই দিলোঁ, উদঙাই দি ঠিক আছে আৰু। ইয়াতে মই এটা বস্তু দিছিলোঁ, সেইকাৰণে এনেকৈ ধুনীয়াকৈ ঠিক আছে, কচু এনেও সিজে, ভালদৰে লৰাই লৈছোঁ। আপোনালোকক কৈছোঁ শুনক, ইয়াতে মই অকণমান খোৱা সাৰ দি দিছোঁ, তেতিয়া ধুনীয়াকৈ কচুখিনি এনেকৈ সোনকালতে সিজি গৈছোঁ। ধুনীয়াকৈ খোৱা সাৰ দিলে জিভাত নধৰে। আৰু এটা বস্তু হৈছে জালুক, জালুক আপোনালোকে যিমান খাব পাৰে জলাটো দি দিব, তেতিয়া কচুটো নধৰে। তাতে মই অকণ চব্জি মচলা দিছোঁ আৰু জিৰা অকণ দি দিছোঁ। অলপ পিছত আমাক কচু ভাজি ৰেডি হৈ যাব, খুব বেছি কিমান 3-4 মিনিটৰ ভিতৰত এই ভাজিখন ৰেডি হৈ যাব। খাবলৈ খুব ভাল লাগে, মিঠা লাগে, জানো আপুনি চেনিহে ধৰি দিছে, সঁচাকৈ ভাল লাগে খাবলৈ। বনাই খাবচোন এনেদৰে, ভাল লাগে খাই। ইয়াতে পাৰিলে নৰসিংহ পাত দুটামানো দি দিব, কিন্তু থাকি গ'ল, জলদা জলদি হৈছে যে সিজি আহিছে আমাৰ মই কচু। বনাই খাব দিওঁ এনেকৈ, প্ৰায় সিজিব আৰু খাব পৰা হৈ যাব। এটা কথা মনত ৰাখিব, জালুক আৰু খোৱা সাৰ এই দুটা বস্তু দিলে এতিয়া কচু নোখোজে আৰু মিঠা খোৱাত এটা আহে, ধুনীয়া মিঠা হয় খাবলৈ, খাবলৈ ধুনীয়া হৈছিল কচু, মানুহজনেও খাই ভাল পাইছিল, আপোনালোকেও খাব দেই। ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।